মমতা, কেনে আছা তুমি? আছেনে তোমাৰ সেই হাঁহিটো? মই যে তোমাৰ ওচৰলৈ গৈ বৰ আগ্ৰহেৰে থৰ লাগি চাইছিলোঁ। আশা কৰোঁ ভালে আছা তুমি। নাজানো কিয় এইকেইদিন বৰকৈ মনত পৰিছে তোমালৈ। যোৱা ৰাতি একেবাৰেই শুব নোৱাৰিলোঁ। চকু মুদিলে কেৱল তোমাক দেখোঁ। মমতা, ভালে আছাতো তুমি? বহুদিনেই হ'ল তোমাক নেদেখা। মাথো সযতনে সাৱটি ৰাখিছোঁ। কোনেও নেদেখাকে বুকুৰ মাজত তোমাৰ স্মৃতি। মোৰ কাষৰ পৰা তুমি যোৱা দিন ধৰি মই বৰ কষ্টত আছোঁ। হয়তো তুমিও হাঁহিব পৰা নাই প্ৰাণ খুলি। ক'ৰবাত শুনিছিলোঁ সঁচা ভাল পোৱাত হেনো ভগৱানৰ আশীৰ্বাদ থাকে। কিন্তু মই আজিও বুজি নাপালোঁ মই ক'ত কি ভুল কৰিলোঁ, যাৰ বাবে আজি মই তোমাৰ অবিহনে অকলশৰীয়া হ'লোঁ। কেতিয়াও ভবা নাছিলোঁ আমাৰ সপোনবোৰ এনেকৈ এদিন ভাঙি যাব বুলি। মমতা, তোমাৰ বাৰু মনত আছেনে মোৰ হৃদয়ৰ বাগিচাখনত আল ফুলে তোমাক সাৱটি ৰখা? দুয়ো আপোন পাহৰা হৈ নেদেখা ক'ৰবালৈ গুচি যোৱা। সেই ধুনীয়া সময় মধুৰ ক্ষণবোৰ হয়তো তুমি কেতিয়াও পাহৰিব নোৱাৰা। মোৰ আজিও মনত পৰে মমতা। তুমি যে মোৰ কোলাত সকলো ত্যাগী নীৰৱে টোপনি গৈছিলা, আৰু তেতিয়াই মই মোৰ পৃথিৱীৰ সমস্ত সুখ, মোৰ সকলো তোমাৰ নামত সঁপি দিছিলোঁ। কিন্তু হঠাৎ চিনাকি এজাক ধুমুহাই আমাৰ সপোনৰ ঘৰখন ভাঙি পেলালে। সেইদিনা মই নিজকে পাহৰি গৈছিলোঁ। তোমাক কাষত লৈ উৰে জীৱন একেলগে থকাৰ কিমান যে কল্পনা আছিল। তুমিতো সকলো জানা ন মমতা? তুমি যোৱাৰ পৰা আজিও এটা ৰাতি পাৰ হোৱা নাই তুমিবিহীন অনুভৱৰ। মমতা, আৰু বেছি লিখি তোমাক আমনি নিদিওঁ। মাত্ৰ শেষত এটা কথা কওঁ, তুমি যেনেকৈ আছা ভালে থাকা। মোৰ কথা বেছি চিন্তা নকৰিবা। তোমাৰ প্ৰতি মোৰ ভাল পোৱা আজিও আছে, যিমান মৰম তোমাক প্ৰথম লগ পাওঁতে আছিল। মাত্ৰ আজি তুমি নাই মোৰ কাষত, কিন্তু তুমি দিয়া স্মৃতিবোৰ জনম জনমলৈ থাকিব মোৰ হৃদয়ত। ইতি তোমাৰ মৰম।